চেঙা সমষ্টিৰ ভিতৰৰ হ'ব লাগিব সমষ্টি মানে আপোনাৰ কুৱেশ্যন নাই এইটো চেঙা সমষ্টিৰ মানে ইছ্যু হয় ঠিক আছে মানে ইয়াৰ আগৰ প্ৰশ্নটো যেটো আছিল আগৰ প্ৰশ্ন আৰু নাহে আগৰ প্ৰশ্ন নাহে ঠিক আছে চেঙা সমষ্টি ভৰতনৰ ডাঙৰীয়া মই চেঙা সমষ্টিৰে কৰি আছো আপুনি মোক ভৰতনৰ ডাঙৰীয়া মোক কথাটো চেঙা দিয়ক চেঙা সমষ্টি কৰক মানে চেঙা সমষ্টিৰ যিমানকেইটা পৰিয়ালক এতিয়ালৈকে বিদ্যুৎ সংযোগ কৰিবলৈ বাকি আছে মন্ত্ৰী ডাঙৰীয়া তেনেদৰে শিৱসাগৰ সমষ্টিত অসমত বহুত ধৰণৰ সমস্যা আছে আমাৰ প্ৰশ্নটো চেঙা সমষ্টি মন্ত্ৰী ডাঙৰীয়া চেঙা সমষ্টি কৰিবলৈ দিয়ক মোক আপুনি প্ৰশ্নটো কিয় শেষ কৰিব নিদিয়ে কোনটো বাকি বিলাকক প্ৰশ্ন শেষ কৰিবলৈ দিছে আপুনি মোক কিয় প্ৰশ্ন নাই আপুনি মই কৈছোৱে ক'ব খুজিছো নাই এইটো আমাৰ ৰুলটোই হিটো যে আপুনি কুৱেশ্যনৰে যিটো কুৱেশ্যন কৈছে এইটো ভাষণ নহয় এইটো কুৱেশ্যন আৱাৰ আপুনি জানে ন অনাৰেবল সদস্য আপুনি জানে ভাষণ দিব খোজা এইটো কুৱেশ্যন আৱাৰ ভৰতনৰ ডাঙৰীয়া মই চেঙা সমষ্টিৰ প্ৰশ্নটো চেঙাৰ কৰক আপুনি চেঙাৰ কৰক আপুনি শিৱসাগৰলৈ কিয় লৈ গৈছে আকৌ মানে চেঙা সমষ্টিৰ যিখিনি পৰিয়ালক এতিয়ালৈকে বিদ্যুৎ সংযোগ বাকি আছে তাৰ উপৰিও আমি দেখিছোঁ যে চেঙা সমষ্টিৰ যিটো লোড ডিমাণ্ড আছে পিক আৱাৰ লোড যিটো ডিমাণ্ড আছে সেই ডিমাণ্ড অনুসৰি এতিয়ালৈকে ষ্টেচনবিলাক সম্পূৰ্ণৰূপে বনোৱা হোৱা নাই এডিশ্যনেল কিছু ষ্টেচন বনোৱাৰ অত্যন্ত প্ৰয়োজন আছে যাৰ ফলস্বৰূপে যেনেকৈ কিছুমান গাঁৱত এতিয়ালৈকে ইলেক্ট্ৰিফিকেশ্যন হোৱা নাই তেনেকৈ লোড শ্বেডিঙো এতিয়ালৈকে বহুত ঠাইত হৈ আছে আৰু বহুত ঠাইত ভল্টেজ কম হৈ আছে গতিকে সমগ্ৰ অসমত ইলেক্ট্ৰিফিকেশ্যন কেতিয়া শেষ কৰিব ভল্টেজ সম্পূৰ্ণৰূপে পোৱা 24 ঘণ্টা ইনটু 7 যিটো তেওঁলোকৰ প্ৰতিশ্ৰুতি আছিলে চৰকাৰৰ যে সকলোকে বিদ্যুৎ যোগান ধৰিব সকলো সমষ্টিত কেতিয়ালৈকে সকলো পৰিয়ালক কেতিয়াকৈ 24 ঘণ্টাৰ বিজুলী যোগান ধৰিব আৰু বিদ্যুৎ উৎপাদনৰ ক্ষেত্ৰত অসমক কেতিয়াৰ পৰা স্বাৱলম্বী কৰা হ'ব এই প্ৰশ্নৰ উত্তৰ আমাক লাগে ঠিক আছে মন্ত্ৰী ডাঙৰীয়া মাননীয় অধ্যক্ষ মহোদয় বিধায়কজনে আগৰ প্ৰশ্নখিনি ভালকে মনোযোগ নিদিলে হ'বলা কাৰণ ভল্টেজৰ কথাটো তেখেতে কৈছে কাৰণ ভল্টেজৰ কথাটো ইতিমধ্যে মই কৈছে অলৰেডি আপুনি কৈছে আৰু নালাগে আৰু আহিবই গতিকে ভল্টেজ বাঢ়িবই ঠিক আছে ভৰতনৰ ডাঙৰীয়া হ'ব নাই উত্তৰ দিলে অলৰেডি নাই আপুনি শুনা নাই আপুনি কিয় কথা পাতে বেলেগৰ লগত আপুনি শুনি থাকক মানে মন্ত্ৰী ডাঙৰীয়া ছাৰ